কংগ্রেসত এলাগি হৈছে প্রাক্তন মন্ত্রী অকন বৰা। অকন বৰাক লৈ সন্দেহ আৰু অবিশ্বাসৰ বাতাবৰণ গঢ়ি উঠিছে এতিয়া কংগ্রেসত। পুত্র মানক বৰা বিজেপিলৈ যোৱাৰ পাছত কংগ্রেসত অকন বৰাক লৈ আৰম্ভ হৈছে সন্দেহৰ ৰাজনীতি। দেওবাৰৰ কংগ্রেসৰ পি এ চি বৈঠকত অকন বৰা থকাক লৈ তীব্র অসন্তুষ্টি দলীয় নেতাৰ মাজত। অকন বৰাক কংগ্রেসৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ পৰা আঁতৰাই দিবলৈ এ পি চি চিৰ সভাপতি ভূপেন বৰাই দলীয় হাইকমাণ্ডলৈ লিখিছে। এই কথা নিউজ এইটিনক জনালে বিৰোধী দলপতি দেৱব্ৰত। অকন বৰাৰ পুত্ৰ মানস বৰা এতিয়া বিজেপিত আছে, কিন্তু অকন বৰা আজি পি এ চি কমিটিৰ মিটিঙত থকাক লৈ একাংশ আচলতে অসন্তুষ্টি প্ৰকাশ কৰিছে। বিষয়টো যিটো কৈছে এইটো হাইকমাণ্ডৰ দৃষ্টিগোচৰ কৰিছে সভাপতিয়ে। কংগ্ৰেছত এলাগি হোৱাৰ বাবে মনত দুখ পাইছে বুলি নিউজ এইটিনক জনালে প্ৰাক্তন মন্ত্ৰী অকন বৰা। পুত্ৰ যিহেতু বিজেপিলৈ গৈছে সেয়েহে তেওঁ সন্দেহৰ চকুৰে চোৱাটো স্বাভাৱিক বুলি কৈ আৱেগিক হৈ পৰিল অকন বৰা। মোক এটা সন্দেহ কৰাটো অমূলক হ'ব, সন্দেহ কোনোবাই কৰিছে কৰাটো মই বাধা দিব নোৱাৰোঁ, কিন্তু কৰাটো অমূলক হ'ব। এইটো যোনে কৰিছে নিশ্চয় কিবা এটা ব্যক্তিগত স্বাৰ্থ আছে। ডেফিনেটলি দুখ লাগিব, তেনে বস্তু যদি কোনোবাই তেনে বদনাম যেতিয়া কোনোবাই দিয়ে তেতিয়াহ'লে মোৰ ক্ষেত্ৰত মানে বিশেষভাৱে দুখ লাগিব, কাৰণ মইহে জানো যে কংগ্ৰেছটোৰ কাৰণে মই কি ত্যাগ স্বীকাৰ কৰি থৈছোঁ। মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পৰ কোঠা ত্যাগ কৰিবলৈ অকন বৰাক জাননী দিছে এ পি চি চি। উঠৰ ওপৰত প্ৰাক্তন মন্ত্ৰী অকন বৰাক বিশ্বাস নকৰে কংগ্ৰেছৰ নেতৃত্ব। এই সম্পৰ্কত অকন বৰাৰ স্পষ্ট মত, মোক দলে বাহিৰ কৰি দিলেও মই আম মৃত্যু কংগ্ৰেছ কৰি যাম। মইতো পলিটিকেলি মোৰ ইনভলভমেণ্ট মোৰ লাইফটোৱে হৈছে কংগ্ৰেছ, ব্লাডেই কংগ্ৰেছ। মোৰ বাকী সময়খিনিও কংগ্ৰেছৰ কাৰণে মোৰ দিয়ে যাম। পিতৃ কংগ্ৰেছত পুতেক বিজেপিত, ভাৰতবৰ্ষত এনে উদাহৰণ আৰু বহুত আছে, কিন্তু কেৱল মইহে ষড়যন্ত্ৰ বলি হ'লো বুলি কৈ আক্ষেপ প্ৰকাশ কৰিছে অকন বৰাই। মোৰ ল'ৰা বেলেগ পাৰ্টিত গৈছে, তেওঁৰ নীতি আদৰ্শ বেলেগ, তাৰ লগত মোৰ কম্প্ৰমাইজ নাই, মোৰ নীতি আদৰ্শ বেলেগ। 28 বছৰ কংগ্ৰেছ কৰাৰ পিছত বেলেগ পাৰ্টিত যাব গৈছে, এইটো কিয় গৈছে মানস বৰাহে জানিব। কেমেৰা পাৰ্চন অঞ্জল ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কংগ্ৰেছত এলাগি হৈছে প্ৰাক্তন মন্ত্ৰী অকন বৰা। অকন বৰাক লৈ সন্দেহ আৰু অবিশ্বাসৰ বাতাবৰণ গঢ়ি উঠিছে এতিয়া কংগ্ৰেছত। পুত্ৰ মানক বৰা বিজেপিলৈ যোৱাৰ পাছত কংগ্ৰেছত অকন বৰাক লৈ আৰম্ভ হৈছে সন্দেহৰ ৰাজনীতি। দেওবাৰৰ কংগ্ৰেছৰ পি এ চি বৈঠকত অকন বৰা থকাক লৈ তীব্ৰ অসন্তুষ্টি দলীয় নেতাৰ মাজত। অকন বৰাক কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ পৰা আঁতৰাই দিবলৈ এ পি চি চিৰ সভাপতি ভূপেন বৰাই দলীয় হাইকমাণ্ডলৈ লিখিছে। এই কথা নিউজ 18ক জনালে বিৰোধী দলপতি দেৱব্ৰত। অকন বৰাৰ পুত্ৰ মানস বৰা এতিয়া বিজেপিত আছে, কিন্তু অকন বৰা আজি পি এ চি কমিটিৰ মিটিঙত থকাক লৈ একাংশ আচলতে অসন্তুষ্টি প্ৰকাশ কৰিছে। বিষয়টো যিটো কৈছে এইটো হাইকমাণ্ডৰ দৃষ্টিগোচৰ কৰিছে সভাপতিয়ে। কংগ্ৰেছত এলাগি হোৱাৰ বাবে মনত দুখ পাইছে বুলি নিউজ 18ক জনালে প্ৰাক্তন মন্ত্ৰী অকন বৰাই। পুত্ৰ যিহেতু বিজেপিলৈ গৈছে সেয়েহে তেওঁ সন্দেহৰ চকুৰে চোৱাটো স্বাভাৱিক বুলি কৈ আৱেগিক হৈ পৰিল অকন বৰা। মোক এটা সন্দেহ কৰাটো অমূলক হ'ব, সন্দেহ কোনোবাই কৰিছে কৰাটো মই বাধা দিব নোৱাৰোঁ, কিন্তু কৰাটো অমূলক হ'ব। এইটো যোনে কৰিছে নিশ্চয় কিবা এটা ব্যক্তিগত স্বাৰ্থ আছে। দুখ লাগিছে নেকি আপোনাক? ডেফিনেটলি দুখ লাগিব, তেনে বস্তু যদি কোনোবাই তেনে বদনাম যেতিয়া কোনোবাই দিয়ে তেতিয়াহ'লে মোৰ ক্ষেত্ৰত মানে বিশেষভাৱে দুখ লাগিব, কাৰণ মইহে জানো যে কংগ্ৰেছটোৰ কাৰণে মই কি ত্যাগ স্বীকাৰ কৰি থৈছোঁ। মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পৰ কোঠা ত্যাগ কৰিবলৈ অকন বৰাক জাননী দিছে এ পি চি চি। উঠৰ ওপৰত প্ৰাক্তন মন্ত্ৰী অকন বৰাক বিশ্বাস নকৰে কংগ্ৰেছৰ নেতৃত্ব। এই সম্পৰ্কত অকন বৰাৰ স্পষ্ট মত, মোক দলে বাহিৰ কৰি দিলেও মই আম মৃত্যু কংগ্ৰেছ কৰি যাম। মইতো পলিটিকেলি মোৰ ইনভলভমেণ্ট মোৰ লাইফটোৱে হৈছে কংগ্ৰেছ, ব্লাডেই কংগ্ৰেছ। মোৰ বাকী সময়খিনিও কংগ্ৰেছৰ কাৰণে মোৰ দিয়ে যাম। পিতৃ কংগ্ৰেছত পুতেক বিজেপিত, ভাৰতবৰ্ষত এনে উদাহৰণ আৰু বহুত আছে, কিন্তু কেৱল মইহে ষড়যন্ত্ৰ বলি হ'লো বুলি কৈ আক্ষেপ প্ৰকাশ কৰিছে অকন বৰাই। মোৰ ল'ৰা বেলেগ পাৰ্টিত গৈছে, তেওঁৰ নীতি আদৰ্শ বেলেগ,
তাৰ লগত মোৰ কম্প্ৰমাইজ নাই, মোৰ নীতি আদৰ্শৰ বেলেগ। 28 বছৰ কংগ্ৰেছ কৰাৰ পিছত বেলেগ পাৰ্টিত যাব গৈছে, এইটো কিয় গৈছে যে মানুহ বঢ়াই জানিব। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।